মোৰ নাম অৰূপ বৰ্মন আৰু মই আজি আপোনালোকক দেখুৱাম দুটা লেন্স। এইটো মই ফ্লিপকাৰ্টৰ পৰা পাৰ্চেছ কৰিছোঁ আৰু এইটো ফ্লিপকাৰ্টৰ পৰা 320 টকাৰ লেন্স হয়। এইটো মই ফ্লিপকাৰ্টৰ পৰা আনিছোঁ আৰু কেনেকুৱা এইটো ভাল নে নহয় এইটো মই আজি এইটো ভিডিঅ'ত ক'ম। তো ভিডিঅ'টো চাই থাকক, ভাল লাগে তো লাইক কমেণ্ট দি দিব। তো লগত এনেকুৱা দেখিবলৈ পাব পাব য'ত থাৰ্মকল লগোৱা আছে আৰু এনেকৈ এইটো ভাল ছেফটিত আহে। তো এইটোত সোনকালে মই এইটো খুলি লওঁ। তো লেন্সটো আপোনালোকে এনেকুৱা এটা বক্স পাব, যিটো হয় আপোনালোকক দুটা লেন্স ইয়াত দেখিবলৈ পাব। ইউনিভাৰ্চেল ক্লিপ লেন্স এইটো লেখা আছে আৰু পিছফালে ইয়াত কিছুমান লেখা আছে যে ফিছ আই মেক্ৰো আৰু ৱাইড এংগল লেন্স। তো এই তিনিটা লেন্স পাব আৰু ইয়াত ফটো চাগে দিয়া আছে তিনিটা চাওক আপুনি। কিন্তু ইয়াত মই দুটা পাইছোঁ আৰু দুটা এটাতে দুটা কাম কৰে। তো ইয়াত এনেকুৱা ফটো ক্লিক কৰিব কেনেকুৱা মই আপোনালোক পূৰা দেখুৱাই আছোঁ। তো এইটো মই খুলি দিওঁ সোনকালে। আৰু সেইটোৰ বক্সৰ ভিতৰত এনেকুৱা এটা প্লাষ্টিকৰ ইয়াত লেন্সবিলাক আহে। তো ইয়াত আপোনালোকে দেখিবলৈ পাব এটা ক্লিপ আৰু দুটা লেন্স। তো এটা এটা লেন্স লগোৱা আছে আৰু এটা ইয়াত এটাহে লেন্স অকল আছে। তো মই এইটো খুলি দিওঁ আৰু। তো এইটো খুলি দিলোঁ তো এনেকুৱা দুটা লেন্স দেখিবলৈ পাব আৰু এই লেন্সটো ইয়াত লেখা আছে, ইয়াত একো লেখা নাই, ইয়াত একো লেখা নাই। ইয়াত এনেকৈ আপোনালোকে ডাইৰেক্ট মোবাইলটোত লগাই দিব কেমেৰাত। তো মই আপোনালোকক দেখুৱাই আছোঁ। তো মই কেমেৰাত লগাই দিলোঁ মোবাইলটো আৰু কিবা এনেকুৱা ধৰণৰ ভিডিঅ' দেখিবলৈ পাব। তো ভিডিঅ'টো আপোনালোকক মই অলপ কেমেৰাটো ইভাগে কৰি দেখুৱাই আছোঁ। তো কেমেৰাটো আপোনালোকে এইটো যিটো এইটো ফিছ আই নহয়, এইটো মেক্ৰ' লেন্স হ'ব বা ৱাইড এংগল হ'ব, মই কোনেকুৱা লেন্স এইটো গম নাপাওঁ। কিন্তু আপোনালোকে দেখা পাইছে গছটো অকল বেঁকা নিচিনা হৈ গৈছে আৰু কিন্তু গছটো চিধা হয় হা, এই গছটো বেঁকা বেঁকা এনেকুৱা ধৰণৰ লাগি আছে। তো আপোনালোকে এই লেন্সৰ সহায়ত এনেকুৱা কাম কৰিব আৰু ফটো ভালে উঠিব চাগে। তো এইটো ফটো আপোনালোকে কেনেকুৱা পাইছে? তো ফটোটো আপোনালোকে এনেকুৱা মুখটো নিব, কাষত নিবতো যেনেকুৱা দৰ্জাত ভিতৰত দেখুৱাই টিভিত সেনেকুৱা লাগি যেন লাগিছে যে দৰ্জাৰ ভিতৰত পৰা মই চাই আছোঁ। তো এইটো লেন্স কাফি আপোনালোক হেল্পফুল কৰিব আৰু। তো আমাৰ দুটা যিটো 2 নম্বৰ লেন্স আছে সেইটো হ'ল এইটো এটা লেন্স, এইটো এটা লেন্স হয় আৰু এইটো লেন্সত মই আৰু আপোনালোকে এইটো এনেকৈ খুলিব লাগিব, এইটো পৰি গ'ল। তো এইটো এতিয়া মই এইটো খুলি ললোঁ আৰু এইটো ডাঙৰটো আছিলে। এতিয়া এইটোত এনেকুৱা এটা প্লাষ্টিকৰ এইটো মই এতিয়া থৈ দিম আৰু আৰু এইটো এনেকুৱা এটা আহে আৰু চাওক ইয়াত দুটা আছে লেন্সা, ইয়াত দুটাই কাম কৰিব এটাৰ সহায়ত। তো এইটোও মই খুলি দি আছোঁ আৰু এইটো এনেকৈ লগাব পাৰি। তো এইটো অলপ ভাল নহয় লেন্সটো মোৰ হিচাপত, 320 টকাৰ দাম ইয়াৰ। তো ফ্লিপকাৰ্টত আপোনালোকে পাই যাব, মই ডেছক্ৰিপশ্যনত লিংক দি দিম। আৰু এনেকুৱা ধৰণৰ যদি আপোনালোকে অসমীয়া টেক ভিডিঅ' চাবলৈ বিচাৰে তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আপোনালোকৰ যিটো মোৰ সৰু লেন্স আছিলে সেইটোক কিবা এনেকুৱা ধৰণৰ দেখুৱাই আছে। তো দুটা লেন্সৰ ভিতৰত মই পাৰ্থক্য বেছি দেখিবলৈ পোৱা নাই। তো আপোনালোকে চাই লওক কিবা পাৰ্থক্য দেখিবলৈ পাইছে নেকি। তো মোৰ এইটো 320 টকাৰ লেন্স হিচাপে মোৰ ফালৰ পৰা এইটো ভাল নহয় আৰু আপোনালোকে এইটো পাৰ্চেছ নকৰিব। তো এইটো 320 টকা বহুত বেছি হৈ যায় ফ্লিপকাৰ্টত। এইটো মোৰ নৰ্মেল কেমেৰাৰ ফটো হয় হা আৰু পাছত অলপ ব্লাৰ হৈ আছে। তো মই এইটো লেন্সটো লগাই দি আছোঁ, মই লেন্সটো লগাই দিছোঁ, ইয়াত কোনো ধৰণৰ বেলেগ অহা নাই। তো একে কেমেৰা হয়, বেক একে লেন্স আৰু একে কেমেৰা, এইটো আপোনালোকে এনে পইচা খৰচ কৰিব লগা নাই। তো আপোনাৰ মোৰ যদি আপোনাৰ ভাল লাগে আপোনালোকে কৰিব পাৰিব খৰচ। তো আজি ভিডিঅ'ত ইমানেই। তো ভিডিঅ'টো ভাল লাগে তো লাইক কমেণ্ট এটা দি দিব। তো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' চাবলৈ। তো এৰু আজিৰ ওপৰত। তো হেই বন্ধুসকল, এইটো মোৰ টেক চেনেল হয় আৰু এনেকুৱা ভাল ভাল ভিডিঅ' আপুনি এইটো চেনেলত দেখিবলৈ পাব। তো লাইক ছাবস্ক্ৰাইব কৰি ল'ব তো আৰু এইটো ভিডিঅ'টো শ্বেয়াৰ কৰিব, কাৰণ মোৰ এইটো নতুন চেনেল আৰু মোৰ ফাৰ্ষ্ট ভিডিঅ' হয় এইটো।